Hello guys, welcome back to my YouTube channel. Thumbnail order disai kompale sage. Aji am bike phone graphics mai bole. Ta first graphics tool bolibo manjanoba. Korea manjan ghara ko rakhi ase bolo graphics to prokke loi honge. Finally I go gom paisle sage ki likha ase. Aselo. Dia unboxing koru take sao ro. Ta bisot dukanot goi pini marilom. Bolo day no Korea like so no hong boy local long guys ida ami graphics to monge ami ulaisu ida dia dipangko hello mini ya graphics me mule jao bolo DX guys bostu ira logam fit kor bisot sobo bhale etia unwrap hoy ase mane bike ot sobolai ase bike ra unwrap hogol dia ya bole go ya bole gya ase sticker efale abole dia black color lokai diba alo edo size to hoage na guys mane BS Pro gusi ahile bostu to milabole bere kibara hoy bag ready ho se ke all khaile so all blog almost complete hoise aru eta side ei rakho pisot gloss black koribo laibo rakho iman bhal loga nai tar pisot ebu banabo laibo mane mo BS4 order dillo bhulote ebabe etia mane mila nai bostu bo koribo laibo kiba kibi ebu kaam ase gita tolor gita pisot koribo laibo bhal de time loi aji time nai iman হেতু কারণে এটো ব্লু কালার আছে এটো গ্লস ব্ল্যাক কৰি মক ব্লুটো ভাল লগা নাই মিলাব লাগিব কিবা কৰি সারা হোক আপনারা গ্ৰাফিক্স তো মাৰি আছো মানে গ্ৰাফিক্স তো কি হল বহুত প্ৰবলেম হৈ গৈছে সাইজন মিলা নাই ডিডি সাইজ একো হোৱাই নাই टाइम लैप्स लगी আছে আপোনালোকে দেখি এয়া কাম চলি আছে আৰু এটা সাইডে কমপ্লিট হল এইটো সাইডে আপোনালোকৰ এইটো সাইডে ৰখাই আছো কমপ্লিট লুক এই সাইডে কমপ্লিট লুকটো দেখিছে এইবোৰ দেখিছে অকমান হেৰি হৈ গৈছে এইবোৰ বনাব লাগিব কিবা এটা কৰি পিছত ব্লেক গ্লছ ব্লেক কৰিব লাগিব সবে ইয়া কৰিব লাগিব আপোনালোকে জনাইলে মই ইনষ্টাগ্ৰামত ফলো কৰা নাই ইনষ্টাগ্ৰামত ফলো কৰি দিব ইয়া লাইভ দি আছো
চাইডে অলমষ্ট হৈ গ'ল। এইটো চাইড লগাই আছো। গ্ৰাফিক্স এইবোৰ চব গ্ৰাফিক্স চলি আছে এতিয়া কাম। কাৰেণ্টটো নাছিলে সেইকাৰণে ৰাখিবলগীয়া হ'ল অলপ। ইয়াত লাগি গ'ল, তাৰপিছত এইবোৰ লাগিছে আৰু আপোনালোকক কমপ্লিট চিনেমেটিক এটা দেখাম। ভাল ভাল এটা মোক পেপাৰ লগাই দিছোঁ এতিয়া। বনিছে আৰু অলপ। তাৰপিছত আৰু বিশেষ কাম এইবোৰ যোৰহাটত কৰিবগৈ লাগিব। কেইটামান কাম আছে এইবোৰ ইয়াত কৰা বোলে। সঞ্জীৱ বাই বাই। অলমষ্ট বাইক ৰেডি হৈ গ'ল। এতিয়া এইটো পেইণ্ট মাৰি ল'লোঁ। আপোনালোকক একদম ভালদৰে দেখাম আৰু এতিয়া এনেই চাই লওক অভাৰঅল। মই গৈছোঁ আপোনালোকৰ কাৰেংঘৰ যোৱা এইডোখৰত বৰদোৱা মুখৰ দোকানখন দেখাই দিছোঁ। আপোনালোকে আহিব পাৰিব। মই গ্ৰাফিক্সটো মাৰিছিলোঁ বৰদোৱা মুখৰ সেউজ পোলাত নেকি? নামটো কি আকৌ কৈ দিয়ে? সেউজ পোলাত। দাদাৰ নাম্বাৰটো মই ডিছক্ৰিপশ্যনত দি দিম আৰু লোকেশ্যনত দি দিম। আপোনালোকে আহিব পাৰিব। গ্ৰাফিক্স আছে। গ্ৰাফিক্স যদি গ্ৰাফিক্স কিট মানে অৰ্ডাৰ দি পিনি আপোনালোকে লগাই ল'বহি পাৰিব ইয়াত। তাৰপিছত আৰু এনেই সৰু সৰু গ্ৰাফিক্স মাৰিব পাৰিব। এই দাদাৰ দোকান। এতিয়া চিনেমেটিক কেইটামান আপোনালোকক মই ঘৰত গৈ পিনে দেখাই আছোঁ। দিম বাৰু তোমাক। গৈ থাকোঁ দাদা। গাইছ এতিয়া যাওঁ ঘৰলৈ। বাইক চাইক হৈ গ'ল। মই আকৌ অভাৰঅল এটা দেখাই দিছোঁ। ৰ'বা চাই লওক। এখন হৈ গ'ল চব। বাইকত ডিছপ্লে পেপাৰ লগাই দিলোঁ। চাই লওক। এইবোৰ মাৰিব লাগিব ভাল ভাল। এইবোৰ আকৌ লগাব লাগিব। এতিয়া মানে এতিয়া কেইদিনমানৰ কাৰণে এনেকৈ চলাব লাগিব। এইটো হোৱাইটটো এনেই মাৰি লৈছোঁ। এইটো ব্লেক কৰিব লাগিব। আৰু কাম আছে ইয়াত কিবা কিবি লগাবলৈ। এইকেইটা লগাব লাগিব। আজি মানে নহ'ল। দাদা চব ব্লেক কালাৰ পেপাৰ নাছিলে। পিছত মাৰি ল'ম আৰু এতিয়া গৈ থাকোঁ। এইটো ইয়াত নাপায়। নাপায়। হা কোনটো? এইটো 3000 কিনিছিলোঁ। অঁ এই নাপায়। গুৱাহাটীত পায়। খালি গুৱাহাটীত মানে বেলেগ ডিজাইনবোৰ নাপায়। অঁ এবাৰ ধুৱাই দিব লাগিব। আজি নুধুওঁ, কাইলৈ পৰহিলৈ মানে ধুৱাম। এয়া এইটো তোমাৰ এয়া গাইজ দেখি ল'লে। এইটো চিনেমেটখন ফটো মন কৰিব। গৰকা যাওঁ কি দোকানত আহিল? হেণ্ডেল বেন হৈ আছে। আপোনালোকে দেখিছে বাইকখনৰ ৰূপটো এনেকৈ থাকে। ইভাগে দাদাই ফটো মাৰোঁ কৰিব। সেইকেইটা হেৰিহে নহয় নাই? চাহিছে নহয় নাই? পিছফালৰ পৰা সোমাবি নি? 100 টকা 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 1
ইমানেই তাতে মানে আজি তাৰপিছত আৰু ভিডিঅ' নকৰিলোঁ বেছি তাৰপিছত চিনেমেটিক কেইটামান ল'লোঁ আৰু তাৰপিছত সেইটো আপোনালোকে চালেই চাগে আগত এতিয়া তাৰপিছত এতিয়া ঘৰলৈ যাওঁ বেতবাৰীলৈ যাওঁ তাৰপিছত এতিয়া নাই ঘৰত আছোঁ আৰু ৰাতি এতিয়া ব্লগ কৰা নহ'ল মানে ইফাল গ'লোঁ তাৰপিছত লগৰ ল'ৰা এটাৰ ঘৰলৈ গ'লোঁ সেইবাবে বেগখন আজি যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে দোকানখনৰ ইনষ্টাগ্ৰামৰ আইডিটো দি দিম আৰু ফোন নম্বৰ দিয়া থাকিব আপোনালোকে যদি কোনোবাই লগাই তেন্তে কণ্টেক্ট কৰিব পাৰিব তেওঁ দোকানত